শুৱালকুছিত থলুৱা শিপিনীক বঞ্চিত কৰাৰ বিৰুদ্ধে শিপিনীৰ প্ৰতিবাদ নাগৰিক সভা। মুখ্যমন্ত্ৰীয়ে বহাগ বিহুৰ পূৰ্বে অসমত যন্ত্ৰচালিত অসমীয়া সাজপাৰ নিষিদ্ধ ঘোষণা কৰিছিল যদিও ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে অনা অসমীয়া কেইবাটাও ব্যৱসায়ী প্ৰতিষ্ঠানে গুৱাহাটী উচ্চ ন্যায়ালয়ত লেখ আবেদন কৰিছিল। এই লেখ আবেদনৰ ভিত্তিত গুৱাহাটী উচ্চ ন্যায়ালয়ে 26 জুনত পাৱাৰলুম বস্ত্ৰৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ৰায়দান কৰে, যাৰ ফলত শংকিত হৈ পৰিছে অসমৰ লাখ লাখ থলুৱা শিপিনীৰ লগতে বস্ত্ৰনগৰীৰ শুৱালকুছিৰ শিপিনীসকলো। শুৱালকুছিৰ বস্ত্ৰশিল্পৰ লগতে অসমৰ থলুৱা শিল্পৰ সুৰক্ষাৰ স্বাৰ্থে এই প্ৰতিবাদী সভা অনুষ্ঠিত হয়। শুৱালকুছিৰ তাঁতশিল্পী উন্নয়ন সমিতিৰ উদ্যোগত অনুষ্ঠিত এই সভাত থলুৱা শিপিনীৰ স্বাৰ্থত আইনৰ ওচৰলৈ যাব বুলি মন্তব্য কৰে বিভিন্নজনে। এখন প্ৰতিবাদী সভা হ'ল যোৱা 26 জুনত অসমত বহিৰাজ্যৰ যি বণিক গোষ্ঠীটো আছে, মূলতঃ মাৰোৱালী সম্প্ৰদায়ৰ মানুহখিনিয়ে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বিহুৰ আগে আগে একাষাৰ কথা কৈছিল যে অসমত বহিৰাজ্যত পাৱাৰলুমত প্ৰডাক্ট কৰা মানে উৎপাদন কৰা কোনো ধৰণৰ কাপোৰ ব্যৱহাৰ নহ'ব, হাতে বোৱা কাপোৰে অসমত ব্যৱহাৰ কৰি বিক্ৰী হ'ব। তাৰে এগেইনষ্টত সেই ব্যৱসায়ী বণিক গোষ্ঠী মানে গোষ্ঠীটোৱে মাৰোৱালী সম্প্ৰদায়ৰ বণিক গোষ্ঠীটোৱে হাইকোৰ্টত তাৰে এগেইনষ্টত মানে আবেদন জনাই, তেওঁলোকে বিক্ৰী কৰিব পৰা আবেদন জনাই এটা অৰ্ডাৰ উলিয়াইছে। সেই অৰ্ডাৰটোৰ মানে বিপৰীতে আমি এই প্ৰতিবাদী সভাখন আজি ইয়াত পাতিছোঁ। শুৱালকুছি ৰাইজৰ শিপিনী সমাজৰ সমৰ্থন বিচাৰি বিভিন্নজন শিপিনী উৎপাদকে ইয়াত আহি তেওঁলোকৰ মতামত দাঙি ধৰিছে আৰু সেইখিনিকে আমি মূল্যায়ন হিচাপে লৈ পৰৱৰ্তী সময়ত আমি আগবাঢ়ি যোৱাৰ এটা চিন্তা কৰিছোঁ। আমি বিচাৰিছোঁ, অসমৰ 16 লাখ শিপিনী আছে আৰু আপোনালোকে অসমৰ ৰাইজে জানে, বাহিৰৰ মানুহ জানে, অসমখন মানে বস্ত্ৰশিল্পৰ ভাৰতবৰ্ষৰ ভিতৰত মূল ঠাই। গতিকে এই শিপিনীসকলক নিজৰ নিজৰ বস্ত্ৰ উদ্যোগত তৈয়াৰী বস্ত্ৰশিল্পৰ মানে বস্ত্ৰ বিক্ৰী কৰি তেওঁলোকে জীৱন নিৰ্বাহ কৰি আহিছে। বিশেষকৈ শুৱালকুছি মানে মূলত বস্ত্ৰ উদ্যোগী আৰু বস্ত্ৰ ব্যৱসায়ী, গতিকে ইয়াৰ মানুহখিনিক আমি সংৰক্ষণ দিয়াৰ কাৰণে যি ব্যৱস্থা কৰিছোঁ, আমি এনেকুৱা প্ৰতিবাদী সভাইদি কৰি আহিছোঁ আৰু ভৱিষ্যতেও কৰি থাকিম। আৰু যদি ইয়াক আমাৰ অসম চৰকাৰে শিপিনীসকলক যদি সুৰক্ষা দিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকক সংস্থাপন দিয়ক, 16 লাখ শিপিনীক সংস্থাপন দিয়ক। গতিকে এই চৰকাৰ এই ক্ষেত্ৰত চৰকাৰ বৰ্তমানলৈকে হাইকোৰ্টৰ পৰা যিটো মানে নিৰ্দেশ জাৰি হ'ল তাৰ প্ৰমাণ হৈ অসম চৰকাৰে এই ক্ষেত্ৰত চূড়ান্ত পৰাজয় স্বীকাৰ কৰিছে। মূলত কথাটো হৈছে মুখ্যমন্ত্ৰী আমাক অসম চৰকাৰৰ অধীনত যিহেতু এজন তেওঁ মুৰব্বী, গতিকে তেওঁ আহ্বান জনাইছিলে যে পাৱাৰলুমৰ যিবিলাক বস্ত্ৰ বনোৱা হয় সেইবিলাক যাতে নিষেধাজ্ঞা আৰোপ কৰিছিলে বিহুৰ সময়ত, আৰু সেই সময়ত জীয়াই আমি সৌভাগ্যমকে লাভ কৰিছিলোঁ। পৰৱৰ্তী পৰ্যায়ত যিটো 26 তাৰিখে ন্যায়ালয়ৰ এখন অৰ্ডাৰ এটা কপি ওলাল যিটো কেছ কৰিছিলে 38 ক্ৰিয়েশ্যন সমন্বিত 14টা বণিক গোষ্ঠী, যিসকলে অসমত থাকি অসমীয়াৰ কাপোৰ বিক্ৰী কৰে, থলুৱা শিল্পৰ কাপোৰ বিক্ৰী কৰে, আৰু তেওঁলোকেই আমি কৰা মুখ্যমন্ত্ৰীয়ে কৰা আহ্বানৰ প্ৰতি আঙুৰাস্থ হয় তেওঁলোকে এখন কেছ কৰিছিল আৰু কেছৰ ফলশ্ৰুতিত এখন অৰ্ডাৰ ওলাইছে যে বাহিৰৰ পৰা অহা বস্ত্ৰবোৰ বিনা দ্বিধাই অসমত বিক্ৰী কৰিব পাৰে। পাৱাৰলুমৰ এখন আইন আছিল 1985 চনৰ আইন, তাৰপিছতো তেওঁলোকে কেনেকৈ অৰ্ডাৰ ওলাইছে? আচলতে 1985 চনৰ আইনখনত বহুত সুৰুঙা থাকি গৈছিলে আমাৰ আমি যিখিনি অনুসৰণ কৰিছোঁ, আৰু সেইখন আমাৰ বিধানসভাত উত্থাপন হোৱাৰ কথা আছিল, পৰৱৰ্তী পৰ্যায়ত সেইখন কিয় উত্থাপন হ'ল আমি ক'ব নোৱাৰিলোঁ। সেই সুৰুঙাখিনি মাৰিবৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ। আচলতে মুখ্যমন্ত্ৰী নিৰ্দেশনাৰ পিছত তাত কিছুমান আইনখনত সুৰুঙা আছিলে আৰু সেই আইনখনৰ সুৰুঙাৰ সুবিধা লৈ পেলাই 38 কেজন সমন্বিত 14টা গুচি, আৰু দুখৰ বিষয় তাত এখন হাড়ে হিমো যোৱাই অসমীয়া
অসমীয়া দোকান এখন আছে যে বোয়ারী সেইখন লক্ষীমপুৰৰ সকলো মিলি জুলি অসমীয়াত অসমত থাকি অসমীয়াৰ ওপৰতে যেন এক কুঠাৰঘাত কৰিছে আৰু তাৰ কাৰণে আমি তাঁতশিল্প উন্নয়নী নিন্দা কৰিছোঁ গৰিহণা দিছোঁ পৰৱৰ্তী পৰ্যায়ত আমি কিছুদিনৰ কাৰণে আমি আইনৰ ওচৰত চাপিছিলোঁ কিছুদিন আগতে আৰু হাইকোৰ্টক আমি এখন লেখাবেদন দাখিল কৰিছোঁ আৰু সেই মৰ্মে তেওঁলোকে এখন অৰ্ডাৰ এটা আমাক দিছে আৰু সেইটো হৈছে যেতিয়ালৈকে হাইকোৰ্টৰ বিচাৰাধীন খণ্ড আদালতৰ বন্ধ চলি থাকিব তেতিয়ালৈকে আগৰ অৱস্থাতেই ভাল থাকিব আৰু পৰৱৰ্তী অৱস্থাত এখন খণ্ডপীঠৰ আদালতত দাখিল হ'ব আৰু এখন শুনানি জাৰি কৰিব শুৱালকুছিৰ পৰা দীপজ্যোতি বৈশ্যৰ ৰিপৰ্ট নিউজ মেগনেট এনি